নমস্কাৰ মই ৰাজীৱ আজি হঠাৎ এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ পুনৰ লৈ আনিছোঁ কিয় আনিছোঁ আপোনালোকে থামলেইন চাই নিশ্চয় গম পাইছে গতিকে সেয়া আপোনালোকক মই নিশ্চয়কৈ জনাম কিন্তু তাৰ আগতে মই আপোনালোকলৈ এটা অনুৰোধ জনাব বিচাৰিছোঁ যিসকলে মোৰ চেনেলত ভিডিঅ' চাইছে বা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকৰ ওচৰত মই চিৰ কৃতজ্ঞ তেওঁলোকলৈ মোৰ যি আন্তৰিক কৃতজ্ঞতা সেয়া জ্ঞাপন কৰিছোঁ আৰু যিসকলে মোৰ চেনেলত ভিডিঅ' চাইছে কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ এৰি গৈছে বা যিসকলে নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকৰ প্ৰতি মোৰ এটি অনুৰোধ আপোনালোকে প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত যিটো ঘণ্টাৰ আইকন আছে সেই ঘণ্টাটো সেই ঘণ্টাৰ আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে এনেকুৱা ভিডিঅ' মই আপলোড দিয়াৰ লগে লগেই আপোনালোকে নটিফিকেশ্যন লাভ কৰিব পাৰে এতিয়া মোৰ বিষয় লৈ আহিছোঁ লখিমপুৰ আৰু মাজুলীক সংযোগ কৰি এখন পকী দলং নিৰ্মাণ কৰা হ'ব বুলি যেতিয়াই অসম চৰকাৰে ঘোষণা কৰিলে তেতিয়াই আপোনাৰ মোৰ বা বহুজনৰ মনত বিভিন্ন ধৰণৰ প্ৰশ্নই জুমুৰি দিবলৈ ধৰিলে আচলতে দলংখন ক'ত নিৰ্মাণ কৰা হ'ব কেতিয়াকৈ নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হ'ব এনেকুৱা বিভিন্ন প্ৰশ্নই আমাক জুমুৰি দিবলৈ ধৰিলে আৰু তেনে সময়তে অৰ্থাৎ তেনেকুৱা প্ৰশ্নবিলাক উদয় হৈ থাকোঁতে দুহেজাৰ বাইছ চনৰ এঘাৰ ডিচেম্বৰ তাৰিখে মাজুলীৰ চেলেকঘাটত অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ যোগেদি এই দলংখনৰ নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰা হ'ল আৰু এই দলংখনৰ নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰাৰ লগে লগে লখিমপুৰৰ ধূনাগুৰি ঘাটতো অন্য এখন দলঙৰ নিৰ্মাণ কাৰ্য শুভাৰম্ভ কৰা হ'ল দুয়োখন দলঙৰ নিৰ্মাণ কাৰ্য দ্ৰুতগতিত চলিবলৈ ধৰিলে তেনে সময়ত আমাৰ মনত পুনৰ প্ৰশ্ন উদয় হ'ল আচলতে দলংখন কেনেকৈ নিৰ্মাণ কৰিব বা কিমান তাক খুটা নিৰ্মাণ কৰিব লাগিব এনেকুৱা বিভিন্ন ধৰণৰ প্ৰশ্নই পুনৰ আমাক আমনি কৰিবলৈ ধৰিলে আৰু তেনেকুৱা সময়তে যিহেতু আমি দেখা নাছিলোঁ আমি সৰুৰ পৰা দলং নিৰ্মাণ কাৰ্য আমি দেখা নাছিলোঁ বা এনেকুৱা ইয়ালৈ যিবিলাক ট্ৰেন হওক বা যিবিলাক গাড়ী মটৰ অনা হৈছে সেইবিলাকো আমি দেখা নাছিলোঁ কেৱল আমি টিভিত দেখা পাইছিলোঁ বা মোবাইলত দেখা পাইছিলোঁ কিন্তু চকুৰ সন্মুখত এইবিলাক আমি দেখা নাছিলোঁ গতিকে স্বাভাৱিকতে আমাৰ মনলৈ প্ৰশ্ন আহিছিল দলংখন কেনেদৰে নিৰ্মাণ কৰা হ'ব কেইটা খুটা নিৰ্মাণ কৰা হ'ব এনেকুৱা বিভিন্ন ধৰণৰ প্ৰশ্ন আৰু সেই প্ৰশ্নবিলাক উদয় হৈ থকাৰ সময়তে আমি দেখা পালোঁ পাইলিঙৰ কাম সম্পূৰ্ণ হৈ গ'ল পাইলিঙৰ কাম সম্পূৰ্ণ হোৱাৰ পাছত পাইল কেপৰ কাম আৰম্ভ কৰা হ'ল পাইল কেপৰ কাম আৰম্ভ কৰাৰ পাছত পিয়েৰৰ কাম আৰম্ভ কৰা হ'ল পিয়েৰৰ কাম আৰম্ভ কৰাৰ পাছত পিয়েৰ কেপৰ কাম আৰম্ভ কৰা হ'ল পিয়েৰ কেপৰ সমান্তৰালকৈ গাৰ্ডাৰবিলাকৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হ'ল তেতিয়াই পুনৰ আমাৰ মনলৈ প্ৰশ্ন উদয় হ'ল আচলতে গাৰ্ডাৰবিলাক পি এ কেপৰ ওপৰত কেনেদৰে উঠোৱা হ'ব কেনেকৈ মানে পি এই কেপৰ ওপৰত গাৰ্ডাৰবিলাক উঠাব কেতিয়াকৈ উঠাব এনেকুৱা প্ৰশ্নই পুনৰ আমাক ব্যতিব্যস্ত কৰিবলৈ ধৰিলে এনেদৰে প্ৰায় দুমাহ তিনিমাহ আমি তেনেকুৱা প্ৰশ্নৰ মাজত আমি সময় আছিলোঁ আৰু অৱশেষত তেনেকুৱা প্ৰশ্নৰ আমি উত্তৰ পাইছোঁ আৰু সেয়া আপোনালোকক জনাবলৈ মই বিচাৰিছোঁ যদি বতৰ ভালে থাকে মই পুনৰ কৈছোঁ যদি বতৰ ভালে থাকে কাইলৈ বা পৰহিলৈ এই দলংখনত যি আমি বহুদিনৰ পৰা আশা কৰি আছোঁ গাৰ্ডাৰবিলাক পীৰ কেপৰ ওপৰত কেতিয়াকৈ উঠাব এনেদৰে যি আশা কৰি আছোঁ সেয়া হয়তো আমি সেই দেখিবলৈ পাম গাৰ্ডাৰবিলাক ওপৰলৈ উঠোৱা দেখিবলৈ পাম অৱশ্যে ইয়াতো কিছু সমস্যা নথকা নহয় যিহেতু মই আপোনালোকক মোৰ আগৰ ভিডিঅ'ত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিছিলোঁ যে পিয়েৰ কেপৰ ওপৰত পেডেষ্টেল নিৰ্মাণ কৰা হ'ব পেডেষ্টেলৰ ওপৰত বিয়েৰিং লগোৱা হ'ব বা বিয়েৰিং বহোৱা হ'ব এনেকুৱা ধৰণৰ খবৰ আপোনালোকক মোৰ আগৰ ভিডিঅ'ত মই আপোনালোকক দিবলৈ চেষ্টা কৰিছিলোঁ আৰু এতিয়ালৈকে আমি পেডেষ্টেল নিৰ্মাণ কৰা দেখা পালোঁ কিন্তু বিয়েৰিং লগোৱা বা বিয়েৰিং বহোৱা সেয়া আমি দেখা পোৱা নাই গতিকে মই আপোনালোকক সেইকাৰণেই কৈ আছোঁ কাইলৈ বা পৰহিলৈ যদি বতৰ ভালে থাকে কাইলৈ বা পৰহিলৈ গাৰ্ডাৰ উঠোৱা হ'ব এয়া নিশ্চিত থাকক বতৰ যদি ভাল হয় কোনো যদি সমস্যাৰ সৃষ্টি নহয় যিহেতু সকলো যন্ত্ৰই কৰিব মেচিনে কৰিব মেচিনৰ যদি কোনো সমস্যা নহয় কোনো ধৰণৰ যদি যান্ত্ৰিক বিজুতি নঘটে কাইলৈ বা পৰহিলৈ নিশ্চিতভাৱে গাৰ্ডাৰবিলাক ওপৰলৈ উঠোৱা হ'ব আৰু ইয়াৰ কাৰণে যিহেতু এতিয়ালৈকে বিয়েৰিং লগোৱা নাই বিয়েৰিং বহোৱা নাই গতিকে সেই কাম বাকী আছে এনেকুৱাও নহয় বিয়েৰিং বহুৱাওঁতে বহুত দিন লাগিব তেনেকুৱাও নহয় হয়তো কেতিয়াবা এটা পিয় কেপত চাৰি পাঁচটা বিয়েৰিং লগাওঁতে হয়তো দুদিন তিনিদিনো লাগিব পাৰে কেতিয়াবা আকৌ এনেকুৱাও হ'ব পাৰে এক ঘণ্টাত বাৰ তেৰটা বিয়েৰিং হয়তো ফিটিং কৰিব পাৰে যিহেতু এইবিলাক জোখমাখৰ কথা আছে নিৰ্দিষ্ট পইণ্টত নিৰ্দিষ্ট জোখত সেয়া লগাব লাগিব অকণমান ইফাল সিফাল হ'ব নোৱাৰিব গতিকে সেই কাম হয়তো কাইলৈ বা পৰহিলৈ আৰম্ভ কৰিব আৰু সেই কামত যদি সফল হয় নিশ্চিতভাৱে মই পুনৰ কৈছোঁ আপোনালোক নিশ্চিত হওক কাইলৈ বা পৰহিলৈ গাৰ্ডাৰবিলাক ওপৰলৈ উঠোৱা হ'ব এই খবৰটো যিহেতু মই পালোঁ যিহেতু মই এই দলংখনৰ নিৰ্মাণ নিৰ্মাণ কাৰ্যত জড়িত হৈ থকা বিভিন্নজন কৰ্মীৰ কাষলৈ গৈছিলোঁ তেওঁলোকৰ লগত কথা পাতিলোঁ আৰু তেওঁলোকৰ পৰা জানিব পৰা মতে দুই মাৰ্চতে এই কাম আৰম্ভ কৰাৰ কথা আছিল কিবা বিশেষ কাৰণত সেয়া পিছুৱাই গ'ল তাৰপিছত আজি সেয়া মই নিশ্চিতভাৱে গম পাইছোঁ যদি বতৰ ভালে থাকে কাইলৈ বা পৰহিলৈ এই কাম আৰম্ভ কৰা হ'ব ভিডিঅ'টো চাই কেনে পালে জনাব আৰু এনেকুৱা ভিডিঅ' সদায় পাই থাকিবৰ কাৰণে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো ঘণ্টা আছে সেই ঘণ্টাটো পেচ কৰি অল কৰি ৰাখিব থেংক ইউ